नमस्कार ये मुहूर्त स्वागत स्टुडियो में पापड़ी और प्रथम तो खबर बीसीसीआईर सभापति सौरभ गांगुलीक होम क्वारेन्टाइन कर ज्येष्ठ भातृ करोना आक्रांत हर पद होम क्वारेन्टाइन सौरभ गांगुली बीसीसीआईर सभापति गोराकी ज्येष्ठ भातृ तथा क्रिकेट एसोसिएशन ऑफ बेंगलोर जुटिया सम्पादक स्नेहा सिस गांगुली देह धरा पड़े कोविड पॉजिटिव करोनाक्रांत सेना सिस गांगुलीक भर्ती करवा बेलीव्यू हॉस्पिटल पुनरबार बीसीसीआईर सभापति सौरभ गांगुली होम क्वारेन्टाइन अवस्था आए और ज्येष्ठ भातृ जीत करोना आक्रांत गए तार होम क्वारेन्टाइन करोम आइसोलेन सौरभ गांगुली और बीसीसीआईर सभापति गोराकी ज्येष्ठ भातृ तथा क्रिकेट एसोसिएशन ऑफ बेंगलोर जुटिया सम्पादक सेना सिस गांगुली देह धरा पड़े कोविड पॉजिटिव करोनाक्रांत सेना सिस गांगुलीक भर्ती करवा बेलीव्यू हॉस्पिटल बर्तमान सौरभ गांगुली होम क्वारेन्टाइन हो जीतु इतने पर लोक स्वाब टेस्ट करूँ पुनः कैसो सौरभ गांगुली ज्येष्ठ भातृ करोना आक्रांत और बेलीव्यू चिकित्सालय चिकित्साधीन अवस्था आ सौरभ गांगुली होम क्वारेन्टाइन अवस्था आए आम पुनः कैसो बीसीसीआईर सभापति सौरभ गांगुली बर्तमान होम क्वारेन्टाइन अवस्था आए कारण ज्येष्ठ भातृ देहत कोविड पॉजिटिव पा गई है स्नेहा सिस गांगुली ज्येष्ठ भातृ देहत जी कोविड पॉजिटिव पा गई है गए तार बेलीव्यू हॉस्पिटल में लिया है तक चिकित्साधीन अवस्था आए और पर लोक होम क्वारेन्टाइन कर रखा गोलकगंजर बांगला सीमांत अब्याहत आए चुरांग गरुर सरबरा विषुआत चुरांग गरु सरबराकारी करायत्त करते ज्वलाई दिले बाइक काटा तार पार कर समय पांचा गरुसह राइजे करायत्त करी अवश्य घटनस्थल पलायन कर आन तीन चुरांग गरु बेपारी निशा प्राय दुई बजा लाखालपात विष खुआर पथत राइजे जब्द कर चुरांग गरु कईटा गरु सरबराकारी उत्तम मध्यम खुदाई राइजे गटाई दिले आरक्षी पुनः जानसो गोलकगंजर बांगला सीमांत अब्याहत आए चुरांग गरु विषुआत चुरांग गरु सरबराकारी करायत्त करते ज्वलाई दिले बाइक काटा तार पार कर समय पांचा गरुसह राइजे करायत्त करी अवश्य घटनस्थल पलायन कर आन तीन चुरांग गरु बेपारी निशा प्राय दुई बजा लाखालपात विष खुआ जो पथत राइजे जब्द कर चुरांग गरु कईटा चुरांग गरु सरबराकारी कईटा गरु कईटाओ इतिम्य जब्द कर गरु सरबराकारीक उत्तम मध्यम खुदा राइजे गटा दी आरक्षी फोनजुगे संयुक्त होमार सांबा गोविंद अधिकार सहित गोविंद अधिकार आमक और अधिक सन्दर्भ गोविंद अधिकारी आपनार जानी হয় পাবই আসলে আজি পুৱতি নিশাৰ ঘটনা যি ভাৰত বালা সীমান্ত চুনাহাট বিঅপি জিনিসেই কাষত যে ৰাখালপাত এলেকা আছে সেই ৰাখালপাত এলেকাই এলেকা দি আছে প্ৰায় পাঁচটাকে গৰু পাঁচটা গৰু যে আসলে যি গৰু যি চোৰাং কাৰোবাৰ কৰি আছে তেওঁলোকে কাটাতাও ওচৰলৈকে নিবলৈ চেষ্টা কৰিছে আৰু ইয়াৰ এনে সময়তে যি ওচৰৰ যি আছে ৰাখালপাত বিষ্কু অঞ্চলৰ যিসমূহ ৰাইজসমূহে আচলতে প্ৰত্যক্ষ কৰে যিহেতুকে গৰু চোৰাং কাৰোবাৰ কাৰোবাৰকাৰী যি চাৰিজন আছিল বুলি স্থানীয় ৰাইজে দাবী কৰিছে ইয়াৰে এজন শাহাদাত আলী নামৰ গোলকগঞ্জৰ দক্ষিণ টুকুৰেশ্বৰ এজন ল'ৰা কাৰোবাৰকাৰী তেওঁক ইতিমধ্যে ৰাইজে কৰায়ত্ত কৰিছে আৰু কৰায়ত্ত কৰি তেওঁক গোলকগঞ্জ আৰক্ষীক ইতিমধ্যে গতাই দিছে আৰু লগতে পাঁচটা কেজি গৰু কাটাতাৰ সীমান্তলৈকে লৈ গৈ আছিল সেই পাঁচটা গৰু কিন্তু স্থানীয় ৰাইজে উদ্ধাৰ কৰিছে উদ্ধাৰ কৰি আচলতে পুৱাৰ ভাগত গোলকগঞ্জ আৰক্ষীক গতাই দিছে গোলকগঞ্জ আৰক্ষী ইতিমধ্যে যি কাৰোবাৰকাৰী এজন শাহাদাত আলী তেওঁক ইতিমধ্যে তেওঁ নিজৰ জিম্মাত লৈছে আৰু এই চাৰিওজন কোৱাইছে যে এজন ব্যক্তিক এজন কাৰোবাৰকাৰী শাহাদাতক ৰাইজে কৰায়ত্ত কৰিছে আৰু আন তিনিজন আছিলে পলাই খাই যিহেতুকে নিশাৰ ঘটনা আৰু তেওঁলোক চাৰিওজনে ব্যৱহাৰ কৰা যিখন বাহন যি মটৰচাইকেল সেই মটৰচাইকেলখন ৰাইজে আচলতে ৰাখালপাত অঞ্চলত প্ৰত্যক্ষ কৰে আৰু লগে লগে যে আচলতে যি তেওঁলোকে ব্যৱহাৰ কৰা যিখন বাহন বাইক চলাই আছিল দেখছে চারজন আসল তিনজন দৌড়েছে একজনক মানে ধরিয়ে মানে রাখছে পাবলিকে তাতে ভিডিও ভিডিও আসলো তবে এইটুকু আর কি গরু আছে নাকি গরু এটা না আসল গরু ওই অতি ছাড়িয়ে যাচ্ছে জঙ্গলবাড়ি আচ্ছা জঙ্গলবাড়ি ছাড়িয়ে যাচ্ছে ওই কয়েক রাস্তার নামাত বাঁধি রেখেছে ওটে থাকি আর কি এই এলাকায় গরু বেললে বাইকটাকে পোড়া দিন নাকি বাইক ওরা পাবলিকে কায় কায় পোড়া দিছে মেলা জনসাধারণ জুটছে না জনসাধারণে আর কি পোড়া দিলে ইতিমধ্যে সেয়া জনোৱা হৈছে কেনেধৰণে
সরবরাহ করা হয় বা কেনে ধরনের কি অবস্থা পোয়া গেছিল সেই সন্দর্ভে জানা হয়েছে। গোবিন্দ অধিকারী, ইয়ার পূর্বে এনে ধরনের ঘটনা সেই অঞ্চলত সংঘটিত হয়নি? হয় পাপরি, আসলে কব লাগিব যে মাজি সময়ের ভারতমালা সীমাত যখন বিশেষ বিশেষ কিছু এলাকা আছে সেই সময় এলাকাত আসলে চোরাং কারবারে বিশেষভাবে টার্গেট করে লয়, আর বিশেষ করে দেখা গেছে পশ্চিমবঙ্গের পর বিভিন্ন বক্রপথরে সেই সময় গরু আসলে কাটাদাওর সীমান্ত একাংশ গাঁত বা ওসর একাংশ লোকর বাসগৃহ রাখি থয়, আর তারপর নিশাত আসলে যদি এন্ধারের সুযোগ বুঝি বা সীমান্ত আসলে নিরাপত্তার কিছু সুরুঙা আসলে সেই উলিয়া সেই সময় সীমান্ত কাটাদাও সিপারত আছে এনেকে গরু যে চোরাং কারবার সেই কারবার কিন্তু আসলে চলি আছে মাঝে সময়ে বিভিন্ন বাতৰি আমি বাতৰি সংগ্রহ করে আহিছো। আর এই যে ঘটনা হয়েছে যে চারিজনক ব্যক্তি আজি পুকতিনছে যে ঘটনা হয়েছে বিস্ফোরণত চারিজন গরু কারবারকারী আছে, এজনক ইতিমধ্যে রাইজে কয়াত্ত করে আরক্ষী গতাই দিছে, আন তিনজন আসলে পলাই খারে নিশার অন্ধকার সুযোগ লো, আর চারিও কারবারকারী যে ব্যবহার করা যখন মোটরসাইকেল বাহন খন ইতিমধ্যে জ্বলাই দিছে রাইজে। হয় গোবিন্দ অধিকারী, ধন্যবাদ জানাইছো। আর ইতিমধ্যে জানা গেছে যে যখন বাহন সেখান রাইজে ইতিমধ্যে করায়ত্ত করে জ্বলাই দিছে আর যথেষ্ট সক্রিয় হয়ে পড়েছে রাইজও দেখবলে পাওয়া গেছে যে এই ক্ষেত্রে রাইজেও আরক্ষী সহায় সহযোগিতা আগবাইছে। ইতিমধ্যে আমি কইসোই যে এটা সরবরাহকারী আটক করা হয়েছে আর সমান্তরালভাবে যিকেটা গরু চোরাং গরু বা চোরাং করে লই যাওয়া হয়েছিল গরুকেটাও জব্দ করা হয়েছে। কৃষ্ণা পাইকানত আরক্ষী আর দুর্বৃত্তর গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। এখন ওয়াগেনার আর দুখন বাইকের আহিছিল দুর্বৃত্তর দলটো, আরক্ষীয়ে রবলে নির্দেশ দিছিল দলটোক, আরক্ষীলে গুলি চালনা করে দলটোকে পলায়ন করে আর প্রত্যুত্তরত আরক্ষীয় গুলি চালনা করে। ঘটনাস্থলীর পর পলাবলে সক্ষম হয় দুর্বৃত্তর দলটো, জালনত সরবরাহে জড়িত আছিল দলটো, আরক্ষীয়ে জব্দ করবলে সক্ষম হয় দুখন বাইক সহ 3 লাখ টাকার জাল নোট। পুনর জানাইছো, কৃষ্ণা পাইকানত আরক্ষী দুর্বৃত্তর গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। এখন ওয়াগেনার আর দুখন বাইকের আহিছিল দুর্বৃত্তর দলটোক, আরক্ষীয়ে রবলে নির্দেশ দিছিল দলটোক, আরক্ষীলে গুলি চালনা করে দলটোয়ে পলায়ন করেছিল কিন্তু প্রত্যুত্তরত আরক্ষীও গুলি চালনা করে আর ঘটনাস্থলীর পর পলাবলে সক্ষম হয় দুর্বৃত্তর দলটো, জালনোট সরবরাহে জড়িত আছিল দলটো, আরক্ষীয়ে জব্দ করবলে সক্ষম হয়েছে দুখন বাইক সহ 3 লাখ টাকার জালনোট। বিশেষ সূত্র পম খেদি আজি কৃষ্ণাই আর আগিয়ার অসি সকলে এটা ইয়াত নাকা চেকিং করলে, নাকা চেকিং আর সার্চ অপারেশন করলে পাইকান এরিয়াত ফেক কারেন্সি কোনো সরবরাহ করে আছে বলে খবর পাওয়া গেছিল। চেকিং করে থাকার সময়ত বাইকত দুজন মানুষ আহিছিল এইটো পয়েন্টত, আর পুলিশ পাতি দেখালে বলে পলায়ন করে, তো পুলিশে চেস করে, চেস করার সময়ত সাইডের গুলি ফুটার আওয়াজটো শুনার কারণে আমার পুলিশ টিমও সেলফ প্রটেকশনের কারণে ফায়ারিং কেবা রাউন্ড ফায়ারিং করে, ফায়ারিং ফলত কোনো আঘাত হওয়া নাই কারো, আর এই মানুষজন এতালেক পাওয়া যাওয়া নাই, আমি সার্চ করে আছো আমি অতিক্রিয় করা করিম। রাজ্যত করোনা ভাইরাসের ভয়াবহ রূপ ধারণ, রাজ্যত করোনা আক্রান্ত সংখ্যা 19,754 বৃদ্ধি, বুধবারে করোনাত আক্রান্ত হয়েছে মুঠ 1,088, ইয়ারে গুয়াহাটীত 649 করোনাত আক্রান্ত হয়েছে। মহানগরীত দ্রুত গতিতে বৃদ্ধি পাইছে গণ সংক্রমণ, মহানগরীত এই পর্যন্ত 8,377 করোনাত আক্রান্ত হয়েছে। রাজ্যত এই পর্যন্ত 48 করোনা আক্রান্ত মৃত্যুর খবর আমি জানাই গেছো, সুস্থ হয়ে কিন্তু ঘরলে উভতিছে 12,888, অর্থাৎ আরোগ্য হওয়ার সংখ্যাও বেশি, এতিয়াও চিকিৎসাধীন অবস্থাত আছে 6,815, দ্রুত গতিত বৃদ্ধি পাইছে। এই ক্ষেত্রে স্বাস্থ্য বিভাগেও বিভিন্ন ধরনের পদক্ষেপ গ্রহণ করেছে, ভূমিকা গ্রহণ করেছে, অতি তৎপরতার স্বাস্থ্যমন্ত্রীগুলো প্রতি মুহূর্তের বুঝ লৈছে। জিএমসিএইচটো প্রতিদিনায় 5 বজাত বৈঠক অনুষ্ঠিত হয়েছে আর বিশেষভাবে যুক্ত কোয়ারেন্টাইন সেন্টার আছে সেই সময়তো পর্যাপ্ত পরিমাণের সুবিধা দিবলে চেষ্টা অব্যাহত রখা হয়েছে। আর এই মুহূর্তে বহুকিটা কথাও বা নীতি নির্দেশনাও পড়েছে, তার ভিতর আমি জানাই গেছো যে আইসিএমআরের পরাও আহিছে যার শরীরত লক্ষণ দেখবলে পাওয়া না যায় তেওঁলোকক ঘরতে থাকিব পারিব সেই সুবিধা দিব লাগে। আনহাতে মন্ত্রী হিমন্ত বিশ্ব শর্মায় সেই কথার উপর ইতিমধ্যে জানাইছে যে ঘরত থাকিব পারিলেও কিন্তু যেহেতু এগ্রিমেন্ট থাকিব গতিকে তাত সহি করেহে থাকিব পারিব, গতিকে বা যিসমূহ কথা যিসমূহ নতুন নির্দেশনা আছে সেই অনুপাতে সেই কথাও ইতিমধ্যে জানিবলে দিছে। সমান্তরালভাবে যি ধরনের আমি জানাই গেছো যে লকডাউন চলি আছে কিন্তু তার মাজতো করোনার যে গণ সংক্রমণ সেয়া বৃদ্ধিও পাওয়া দেখিবলে পাওয়া গেছে।
আর ইফালে রাজ্যৰ দ্বিতীয় গৰাকী কৰোনা আক্ৰান্ত চিকিৎসকৰ মৃত্যু হৈছে মৃত চিকিৎসক গৰাকী তিনিচুকীয়াৰ ডক্টৰ পি কে শর্মা দুদিন পূৰ্বে এমচিএইচত ভৰ্তি কৰোৱা হৈছে শর্মাক জটিল ৰোগত আক্ৰান্ত হৈ আছে চিকিৎসক গৰাকী আৰু আমি পূৰ্বেতে কৈছিলোঁ আৰু এগৰাকী চিকিৎসক জিএমচিএইচৰ ইতিমধ্যে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু যিহেতু ঘৰতে তেওঁ চিকিৎসাধীন অৱস্থাত আছিল জিএনআৰচিলৈ আনি থকা অৱস্থাতে মৃত্যু হৈছিল আৰু এয়া দ্বিতীয় গৰাকী কৰোনা আক্ৰান্ত চিকিৎসকৰ মৃত্যু হৈছে মৃত চিকিৎসক গৰাকী তিনিচুকীয়াৰ ডক্টৰ পি কে শর্মা দুদিনৰ পূৰ্বে অসম মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰা হৈছিল শর্মাক জটিল ৰোগত আক্ৰান্ত আছিল চিকিৎসক গৰাকী খবৰ আৰু আছে সময় এটি বিৰতি বাতৰি পৰৱৰ্তী অংশলৈ উভতি আহিছোঁ আমি ইতিমধ্যে জনাইছোঁ যে যোৰহাটত অনিৰ্দিষ্টকাললৈ লকডাউন বৃদ্ধি কৰা হৈছে আৰু আজি পুৱা 7 বজাৰ পৰা সমগ্ৰ যোৰহাটত লকডাউন আৰম্ভ কৰা হৈছে পাইকাৰী আৰু খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে খুলিব পাৰিব পাইকাৰী গেলামালৰ দোকান দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে ইফালে শাক পাচলি ফল মূলৰ হোম ডেলিভাৰীৰ ব্যৱস্থা কৰাৰ কথা এই মুহূৰ্তলৈকে কোৱা হৈছে ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব মাছ মাংস পানী পৰৱৰ্তী জাননী জাৰি নকৰালৈকে যোৰহাটত সম্পূৰ্ণ লকডাউন চলি থাকিব যোৰহাটত সম্পূৰ্ণ লকডাউনৰ প্ৰসংগ ইতিমধ্যে আমি জনাই গৈছোঁ আৰু নতুন কোনো নীতি নিৰ্দেশনাৰ কথা এই মুহূৰ্তলৈকে আহি পৰা নাই পূৰ্বৰ দৰে যিহেতু মাস্ক পৰিধান কৰি হেণ্ড গ্লোভছ পৰিধান কৰি সম্পূৰ্ণ প্ৰট'কল মানি ৰাইজ ওলাব পাৰিব বা যিহেতু খুচুৰা গেলামালৰ দোকান বা পাইকাৰী গেলামালৰ দোকান খোলাৰ কথা আমি কৈছোঁ গতিকে ক্ৰয় কৰিবৰ বাবে অহাৰ সময়তো ঠিক তেনেধৰণে শৃংখলাবদ্ধভাৱে শাৰী পাতি সামগ্ৰী ক্ৰয় কৰিব পাৰিব এনেধৰণৰ যি নিৰ্দেশনা আছে সেইসমূহ মানি চলি এই লকডাউন কথা আমি ইতিমধ্যে জনাইছোঁ গৌতম আছে আমাৰ সৈতে গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তৰ সামগ্ৰীৰ পৰিৱেশ আপোনাৰ জৰিয়তে চাব বিচাৰিম আৰু নতুন তথ্য বা নতুন নীতি নিৰ্দেশনাৰ কথা আহি পৰিছে নেকি সেই সন্দৰ্ভতো আপোনাৰ পৰা জানিব বিচাৰিম হয় পাপৰি যিহেতু লকডাউনৰ সময়ছোৱাত আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছে 9 জুলাইৰ পৰা যোৰহাটত বলবৎ আছিলে লকডাউন 15 জুলাই পৰ্যন্ত আৰু যোৰহাটৰ জিলাতন্ত্ৰাধীশে আজিৰ তাৰিখৰ পৰা অৰ্থাৎ 16 জুলাই পুৱা 7 বজাৰ পৰা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত অৰ্থাৎ অনিৰ্দিষ্টকাললৈকে লকডাউন বৃদ্ধি কৰিছে আৰু এই লকডাউন এইবাৰ নগৰ অঞ্চলতে সীমাবদ্ধ নাথাকে ইয়াৰ দাঁতিকাষৰীয়া যিসমূহ উপনগৰীয় অঞ্চল আছে অৰ্থাৎ চীনামৰা ৰৰিয়া কেন্দুগুৰি ইত্যাদি অঞ্চললৈকে লকডাউন সম্প্ৰসাৰিত কৰা হৈছে অৰ্থাৎ এই সময়ছোৱাত অনিৰ্দিষ্টকাললৈকে যোৰহাটৰ নগৰ তথা দাঁতিকাষৰীয় অঞ্চলসমূহত এই লকডাউন বলবৎ থাকিব কিন্তু তাৰ মাজতে যিসমূহ গেলামালৰ পাইকাৰী বিক্ৰী প্ৰতিষ্ঠান খোলাৰ অনুমতি দিয়া হৈছে আৰু তাৰ পিছৰ পৰিস্থিতি আমি দেখুৱাইছোঁ এয়া যোৰহাট নগৰৰ মাজমজিয়াৰ যি মাৰোৱাৰীপট্টি অঞ্চল এ টি ৰোডৰ তাত আমি দেখুৱাইছোঁ এই দৃশ্য পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে এইসমূহ ব্যৱসায় প্ৰতিষ্ঠান খোলাৰ অনুমতি দিয়া হৈছে আৰু বহু সংখ্যক লোকে আহি ভিৰ কৰিছেহি কিয়নো যোৰহাট নগৰ এই অঞ্চলসমূহৰ পৰা যদি লকডাউন অব্যাহত থাকিব বা লকডাউন নথকা যি অব্যাহত নথকা অঞ্চলসমূহৰ যিসমূহ খুচুৰা বিক্ৰী প্ৰতিষ্ঠান সেইসমূহৰ পৰা বহু সংখ্যক লোক আহিছে সামগ্ৰী ক্ৰয় কৰিবৰ বাবে আৰু তাৰ বাবে ইয়াতে ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হৈছে পুৱা 7 বজাৰ পৰা ইয়াত পূৰ্বৰ বুলেটিনত আমি সেই দৃশ্য দেখুৱাইছিলোঁ আৰু ইয়াতে যিসংখ্যক লোক আহে পাপৰি আমি দেখুৱাইছোঁ যে সামগ্ৰী সৰবৰাহ কৰা লোকসকল যিসকলে এই সামগ্ৰীসমূহ কঢ়িয়াই গুদামৰ পৰা মালখিনি উঠাই ঠিক সেইদৰে ঠেলা ওলাসকল তেওঁলোকে হয়তো এই বেমাৰ সম্পৰ্কে অৰ্থাৎ কভিড-19 সংক্ৰমণ সম্পৰ্কে বিশেষভাৱে জ্ঞাত নহয় আৰু যিহেতু তেওঁলোক সংবাদ মাধ্যমৰ সৈতেও তেওঁলোকে জড়িত নাথাকে বা তেওঁলোকে নপঢ়ে গতিকে ইয়াৰ ভয়াৱহতা কথা হয়তো উপলব্ধি তেওঁলোকে সেইবাবে কৰিব নোৱাৰে আৰু তাৰ বাবে এই অঞ্চলসমূহত এনে পৰিস্থিতি আমি দেখিবলৈ পাওঁ ইয়াৰ কাষতে যে নিউ ভিলেজৰ শাক পাচলি বজাৰ আছিলে তাৰ বাতৰিও ইয়াৰ পূৰ্বে বহুবাৰ সম্প্ৰচাৰিত কৰা হৈছিলে আৰু দেখিবলৈ পোৱা গৈছে যে পৰৱৰ্তী সময়ত নিভিল ৰোডৰ পৰা বহু সংখ্যক লোকৰ শৰীৰত কভিড-19 সংক্ৰমণ পোৱা গৈছে এ টি ৰোডৰ মাৰোৱাৰীপট্টি অঞ্চলৰ পৰা বহুত লোকৰ শৰীৰত কভিড-19 সংক্ৰমণ পোৱা গৈছে আৰু ইয়াত যিসকল লোক আৰক্ষীৰ বিষয়া ইয়াত কৰ্তব্য সমাপন কৰিবৰ বাবে আহে তেওঁলোকৰ শৰীৰতো কভিড-19 সংক্ৰমণ পোৱা গৈছে 4-5 গৰাকী আৰক্ষী যোৰহাটত যান বাহন থকা আৰক্ষী তেওঁলোকে এই অঞ্চলতে ডিউটিত আছিলে তেওঁলোক ইতিমধ্যে সংক্ৰমিত হৈছে কভিড-19 কিন্তু তাৰপিছতো আমি দেখুৱাইছোঁ যে এয়া হৈছে দৃশ্য যোৰহাট নগৰৰ মাজমজিয়াৰ আৰু আমি কিন্তু গৌতম যিহেতু লকডাউনৰ কথা আহি পৰিছে তাত ইমানবোৰ বাহন কেনেকৈ চলি আছে কাৰণ পাইকাৰী গেলামালৰ দোকান খুলি থোৱা আছে তাৰ পৰা সামগ্ৰী ক্ৰয় কৰিব ইয়াৰ পূৰ্বে আমি গুৱাহাটীৰ দৃশ্য দেখুৱাইছিলোঁ তাত কিন্তু দেখিবলৈ পোৱা গৈছিলে এটা শৃংখলাবদ্ধভাৱে সামগ্ৰী ক্ৰয় কৰা হৈছিলে শাৰী পতা হৈছিলে এনেধৰণে ইমান বাহনৰ যাতায়াত চলি আছে আৰু তাৰোপৰি যিহেতু যদি তাত আপুনি নিৰ্দিষ্ট এটা দূৰত্ব বজাই ৰাখিব পাৰে কাৰোবাৰ পৰা যদি আপুনি সেই ভাষ্য সংগ্ৰহ কৰিব পাৰে আপুনি যদি আপুনি চেষ্টা কৰে কাৰণ যিটো পৰিৱেশ আপুনি দেখুৱাই আছে আপুনি জনাইছে তাত পূৰ্বতেও কৰোনা সংক্ৰমিত হৈছে গতিকে এনেধৰণৰ এটা পৰিস্থিতি তাত চলি আছে
হয় নিশ্চয়কৈ পাপৰি ইয়াত বৰ্তমান আৰক্ষী লোকসকল আহিছে যে ছেক্টৰ ম্যাজিষ্ট্ৰেট আছে দণ্ডাধীশ উপস্থিত আছে আৰু যদিহে কোনো লোকে সমীক্ষা চলায় তেনেহ'লে অসমৰ ভিতৰতে হয়তো যোৰহাটৰ এই এটিউডৰ মাৰৱতী অঞ্চলে এনে এটা অঞ্চল হ'ব অতি বিশৃংখল এটা অঞ্চলৰূপে হয়তো পৰিগণিত হ'ব ইয়াতে দুপৰীয়া ভাগত সাধাৰণ দিনসমূহত ট্ৰেফিক জামৰ বাবে জীয়াটো ভুগিব লগা হয় জনসাধাৰণে কোনো নীতি নিয়ম আইন শৃংখলা ইয়াত কোনো মানি নচলে তেনে এটা অঞ্চল হয় যোৰহাট এটিউডৰ এই মাৰৱতী অঞ্চল ইয়াতে সমগ্ৰ যিসমূহ পাইকাৰী বিক্ৰী প্ৰতিষ্ঠান সেই বিক্ৰী প্ৰতিষ্ঠানসমূহ আছে পাপৰি আৰু যিসমূহ আমি দেখিবলৈ পাইছোঁ ইয়াতে যিসমূহ গাড়ী আহিছে সেই গাড়ীবোৰ বিভিন্ন অঞ্চলৰ পৰা আহিছে সামগ্ৰীসমূহ কঢ়িয়াই নিবৰ বাবে আহিছে আৰু যিসমূহ ক্ৰেতা সেই ক্ৰেতাসকলেও নিজৰ নিজৰ বাহন লৈ ইয়ালৈ আহিছে আৰু সেইবাবে পথৰ দুয়োকাষে এনে আমি পৰিস্থিতি দেখিবলৈ পাইছোঁ আৰু এয়া হৈছে এই মুহূৰ্তৰ অৰ্থাৎ দুপৰীয়া 12 বজালৈকে ইয়াত হয়তো এই দৃশ্য আমি দেখা পাম কিন্তু তাৰ বিপৰীতে 12 বজাৰ পিছত যেতিয়া গেলামাল দোকানসমূহ খুলিব সেই গেলামাল দোকানসমূহত কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হয় সেয়া পৰৱৰ্তী পৰ্যায়ত আমি জানিব পাৰিম কিয়নো হিমদল ভাঙি হয়তো ৰাইজ ওলাই অহাৰ সম্ভাৱনা আছে যদিও ৰাইজে কিছু ভয় খাইছে যোৰহাটত যিহেতু এগৰাকী 37 বছৰীয়া যুৱ ব্যৱসায়ী ইতিমধ্যে কভিড-19 আক্ৰান্ত হৈ মৃত্যু হৈছে তাৰপিছতে বহু লোকে ভয় খাইছিলে কিন্তু তাৰপিছতো জীৱন জীৱিকাৰ সন্ধানত বাবে বাধ্য হৈ এইসকল লোক যি ওলাই আহিছে তাৰ বাবে এনেধৰণৰ ভিৰ আমি দেখিবলৈ পাইছোঁ আৰক্ষী ব্যস্ত আছে দণ্ডাধীশ ব্যস্ত আছে ছেক্টৰ ম্যাজিষ্ট্ৰেট ব্যস্ত আছে কিন্তু তাৰপিছতো পৰিস্থিতি এয়া আৰু এনেধৰণৰ পৰিস্থিতি যদি অব্যাহত থাকে তেনেহ'লে এই যি লকডাউন যোৰহাটত ইতিমধ্যে পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত অব্যাহত থাকিব বুলি কোৱা হৈছে এই লকডাউন কিমান দীঘলীয়া হ'ব সেয়া হয়তো এই মুহূৰ্তত কোনো গৌতম নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাক গৌতম আৰু এয়া যোৰহাটৰ মাৰোৱাৰীপট্টিৰ পৰা গৌতমে আমাক এটা দৃশ্য দেখুৱালে আৰু সঁচাকৈয়ে কিন্তু দেখিবলৈ পোৱা গৈছে যে যোৰহাটত মাৰোৱাৰীপট্টিত যি ভিৰ দেখিবলৈ পোৱা গৈছে য'ত কোৱা হৈছে যে লকডাউন অনিৰ্দিষ্টকাললৈ চলি থাকিব গতিকে এই সময়ছোৱাত এনেধৰণৰ এটা পৰিৱেশে বিৰাজ কৰিছে য'ত দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ নীতি নিৰ্দেশনাৰ কথাই ইয়াত নাহে সকলো ফুটুকাৰ ফেন হৈ পৰিছে বহু লোক বহু বাহন অহা যোৱা কৰিছে মাৰোৱাৰীপট্টিৰ পৰা এই দৃশ্য আমাক দেখুৱালে গৌতমে গতিকে এই ক্ষেত্ৰত কিমান ৰোধ কৰিব পৰা যাব সংক্ৰমণ সেয়া নিশ্চিতভাৱে উল্লেখনীয় হ'ব ধন্যবাদ জনাইছোঁ গৌতম ইফালে ৰাজ্যত কৰোণা ভাইৰাছৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে সেই প্ৰসংগ ইতিমধ্যে আমি উল্লেখ কৰিছোঁ ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা 19,754গৰাকীলৈ ইতিমধ্যে বৃদ্ধি পাইছে বুধবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 1,088গৰাকী লোক ইয়াৰে গুৱাহাটীতে আছে 649গৰাকী মহানগৰীত এতিয়া দ্ৰুতগতিত গণ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে মহানগৰীত এই পৰ্যন্ত 8,337গৰাকী কৰোণাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 48গৰাকী কৰোণাত আক্ৰান্তৰ মৃত্যু হৈছে আনহাতে আৰোগ্যও হৈছে 12,888গৰাকী লোক আৰোগ্যও হৈছে এতিয়াও চিকিৎসাধীন হৈ আছে 6,815গৰাকী লোক অৰ্থাৎ এতিয়াও চিকিৎসাধীন অৱস্থাতে আছে 6,815গৰাকী লোক আৰোগ্য সংখ্যাও বাঢ়িছে কিন্তু প্ৰায় প্ৰতিদিনে যিটো হাৰত বৃদ্ধি পাবলৈ ধৰিছে গতিকে সেই অনুপাতে কিন্তু কিছু উদ্বিগ্নতাৰ কথাও আহি পৰিছে কৰোণা গণ সংক্ৰমণৰ ভয়াৱহতাৰ পিছতো মহানগৰীত একাংশই ভংগ কৰিছে কভিড-19 প্ৰট'কল লকডাউনৰ নিয়ম ভংগ কৰি লখৰাৰ ৰাষ্ট্ৰীয় ঘাই পথত বহিল শাক পাচলিৰ বজাৰ মহানগৰীৰ ভিন্ন প্ৰান্তৰ পৰা আহি গ্ৰাহকে ভিৰ কৰিলে এই অবৈধ বজাৰখনত গ্ৰাহক আৰু বিক্ৰেতাৰ মাজত কোনো ধৰণৰ সামাজিক দূৰত্ব নাই মাস্ক পিন্ধা নাই বা ছেনিটাইজেশ্যনৰ ব্যৱস্থা নাই গ্ল'ভছ পিন্ধা নাই য'ত নেকি এইসমূহ প্ৰট'কল ইতিমধ্যে ধাৰ্য কৰি দিয়া হৈছিল তাৰ পাছতো কিন্তু এনেধৰণে ভংগ কৰিছে একাংশই আমাক অধিক জনাব আমাৰ সাংবাদিক উৎপলে মোৰ সঠিক থকা এটা দৃশ্য দেখুৱাবলৈ আহ্বান জনাম যে যি সময়ত সুযোগ শিথিলতা দিয়া হৈছিল আৰু শিথিলতাৰ সুযোগ লৈ একাংশ বেপাৰী বা দোকান পোহাৰে ব্যৱসায়িক বাণিজ্য কেন্দ্ৰই কোনো ধৰণৰ নীতি নিয়ম উলংঘা কৰি এনেদৰে ৰাজপথত প্ৰত্যেকদিনে বহাই গৈছে বজাৰ হাট আৰু এয়া হৈছে মহানগৰীৰ লখৰাৰ দৃশ্য আৰু লখৰাত এনেদৰে প্ৰত্যেকদিনে লকডাউন শিথিলতা দিয়াৰ প্ৰথম দিনৰে পৰা ইয়াতে বজাৰ বহা দেখা গৈছে আৰু বৃহৎ বজাৰ কোনো ধৰণৰ বৈধতা নাই যি সময়ত যি সচিবগৰাকীয়ে উল্লেখ কৰিছিলে যে মুখত মাস্ক থাকিব লাগিব হাতত হেণ্ডগ্ল'ভছ থাকিব লাগিব বা ক্ৰেতা বিক্ৰেতা দুয়োপক্ষৰ হাততে আচলতে যি মাস্ক পৰিধান কৰিব লাগিব হেণ্ডগ্ল'ভছ তেনেধৰণৰ নীতি নিয়ম নাই আৰু এই বজাৰখনৰ বাতৰি ধাৰাবাহিকভাৱে নিউজ এইটিনত সম্প্ৰচিত হৈছিলে আৰু বাতৰি সম্প্ৰচিত হোৱাৰ কিছু সময় পিছতে প্ৰশাসনৰ লোক আহি উচ্ছেদ কৰি দিয়ে আৰু পৰৱৰ্তী পৰ্যায়ত যদি চোৱা যায় এই বজাৰখন বজাৰ হিচাপে বহি যায়
আর ইয়ার সমান্তরালভাবে যেহেতু লখরার ইয়ার দৃশ্য লখরা 37 নং রাষ্ট্রীয় ঘাইপথত প্রত্যেক দিন এনেদরে বিঘাট বজাইছে মোৰ সতীর্থই যিমান দূরলৈকে সম্ভৱ হয় যদি কেমেৰাটোৰে যিমান দূরলৈকে দেখাব পাৰি সিমান দূরলৈকে দেখুৱাব যে এয়াই হৈছে ইয়াৰ 37 নং রাষ্ট্রীয় ঘাইপথৰ দৃশ্য রাজপথ আসলে দখল কৰিছে রাষ্ট্রীয় ঘাইপথ আৰু যি স্পষ্ট নির্দেশনা উল্লেখ আছিল যে কোনো ফুটপাথতে বজাৰ বহিব নোৱাৰিব এই ফুটপাথ নহয় গুৱাহাটী মহানগরী রাষ্ট্রীয় ঘাইপথৰ এনেদৰে বৃহৎ বজাৰ বহাইছে আৰু লকডাউনৰ শিথিলতাৰ সুযোগ লৈ প্ৰথম দিনৰ পৰা ইয়াতে এনেধৰণৰ বজাৰ বহাই গৈছে যত সকলো নীতি নিয়ম উলংঘা হৈছে যত সামাজিক দূরত্বৰ কথা কোৱা হয় যি সময়ত আৰু এই বজাৰখনৰ বিভিন্ন অভিযোগ আছে তাৰ মাজতে যি আমি প্ৰচাৰ কৰিছিলোঁ আৰু ইয়াতে উল্লেখ কৰিছে যিহেতু এই বজাৰৰ পৰা গুৱাহাটী মহানগৰীৰ ভিন্ন স্থানলৈ খাদ্য সামগ্ৰী যায় খাদ্য সামগ্ৰী যোৱাৰ বাবে এই বজাৰখনৰ যথেষ্ট মূল্য অধিক হাৰত গ্ৰহণ কৰে আৰু অধিক হাৰত গ্ৰহণ কৰাৰ বাবে যিসমূহ গ্ৰাহক ঘৰে ঘৰে গৈ বিক্ৰী কৰোতা আছে তেখেতসকলে কিন্তু যথেষ্ট দাম লয় যাৰ ফলতে দাম বৃদ্ধি হোৱা বুলি উল্লেখ কৰিছে আৰু ইয়াৰ সমান্তৰালভাৱে এয়া হৈছে বজাৰ দৃশ্য আন এখন দোকানৰ ভিতৰত কিছু দৃশ্য যদি সম্ভৱ হয় মোৰ সতীৰ থৈ দেখুৱাব সেই এখন দোকানৰ ভিতৰত কোনো ধৰণৰ সামাজিক দূৰত্ব নাই মুখত মাস্ক নাই তাতে কিছু কেঁচা সামগ্ৰী লৈ আছে এয়াই হৈছে সামগ্ৰিক পৰিৱেশ লখৰা বজাৰত আৰু যে মই উল্লেখ কৰিছোঁ যে প্ৰত্যেকদিনে বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু ৰোগীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখিয়ে বৃদ্ধি কৰা হৈছিলে লকডাউন আৰু লকডাউনৰ শিথিলতাৰ সুযোগ লৈছে এনেদৰে লকডাউনৰ শিথিলতাৰ সুযোগ গ্ৰহণ কৰি একাংশ ব্যৱসায়ীয়ে এনেদৰে কলা বজাৰ চলাই গৈছে আৰু যিখন বজাৰৰ পৰা কিন্তু গণসংক্ৰমণৰ বলি হ'ব পাৰে আৰু কিন্তু লকডাউন দিয়া সময়ত কিন্তু আশা কৰা হৈছিলে যে হ্ৰাস হ'ব কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা কিন্তু প্ৰত্যেকদিনে সেই ৰোগীৰ সংখ্যা বৃদ্ধি হোৱাত কিন্তু সকলোকে চিন্তিত কৰিছে আৰু স্তম্ভিত কৰি তুলিছে আৰু যদি চোৱা যে মুখ্য সচিবৰ নীতি নিৰ্দেশনা সকলো উলংঘা হৈছে তাৰ বিপৰীতে নিউজ 18ত বাতৰি সম্প্ৰচাৰ হোৱাৰ কিছু সময় পিছতে উচ্ছেদ কৰে পৰৱৰ্তী পৰ্যায়ত আৰু বজাৰখন আহিবহে এনেধৰণৰ নাটকখন কেতিয়ালৈকে চলি থাকিব এই বজাৰখন সম্পূৰ্ণৰূপে উচ্ছেদ হ'বনে বিশিষ্ট কণ্ঠশিল্পী অৰ্চনা মহন্ত অসুস্থ হেলথ চিটি হাস্পাতালত চিকিৎসাধীন হৈ আছে কণ্ঠশিল্পীগৰাকী ব্ৰেইন ষ্ট্ৰকৰ বাবে হাস্পাতালত ভৰ্তি কৰোৱা হৈছে অৰ্চনা মহন্তৰ আশু আৰোগ্য কামনা কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে সমগ্ৰ ৰাজ্যবাসীয়ে পুনৰ জনাইছো বিশিষ্ট কণ্ঠশিল্পী অৰ্চনা মহন্ত অসুস্থ আৰু হেলথ চিটি হাস্পাতালত ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে কণ্ঠশিল্পীগৰাকী বিশিষ্ট চিকিৎসকৰ তত্বাৱধানত আছে আৰু জানিব পৰা অনুসৰি ব্ৰেইন ষ্ট্ৰকৰ বাবে হাস্পাতালত ভৰ্তি কৰোৱা হৈছে আমি পুনৰ এবাৰ কৈছো যে ৰাজ্যবাসীয়ে ইতিমধ্যে আশু আৰোগ্য কামনা কৰিছে বিশিষ্ট কণ্ঠশিল্পীগৰাকী যাতে অতি সোনকালে সুস্থ হৈ আহক বিশিষ্ট কণ্ঠশিল্পীগৰাকী আশু আৰোগ্য কামনা কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও পুনৰ জনাইছোঁ হেলথ চিটি হাস্পাতালত চিকিৎসাধীন অৱস্থাত আছে বিশিষ্ট চিকিৎসকৰ তত্বাৱধানত আছে কণ্ঠশিল্পী অৰ্চনা মহন্ত ব্ৰেইন ষ্ট্ৰকৰ বাবে হাস্পাতালত ভৰ্তি কৰোৱা হয় আৰু অৰ্চনা মহন্ত আশু আৰোগ্য কামনা কৰিছে মুখ্যমন্ত্ৰী গোৱালপাৰাৰ খবৰ গোৱালপাৰাৰ টিপলাইত এক অঘটন সংঘটিত হৈছে বাঢ়নি পানীয়ে এগৰাকী যুৱকক উটুৱাই নিছে বানত উটি যোৱা যুৱকজনৰ নাম হৈছে অপূৰ্ব দাস টিপলাইত বৰকাপ্তানী পথৰ ওপৰেৰে পানী বাগৰিছে যাৰ ফলত এই দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু এই পৰ্যন্ত যুৱকজনক উদ্ধাৰ কৰিব পৰা হোৱা নাই পুনৰ এবাৰ জনাইছো এক অঘটন সংঘটিত হৈছে গোৱালপাৰাত বাঢ়নি পানীয়ে উটুৱাই নিছে এজন যুৱকক বানত উটি যোৱা যুৱকজনৰ নাম হৈছে অপূৰ্ব দাস টিপলাই হাৰাপাৰা পি ডব্লিউ ডি পথৰ ওপৰত এই অঘটন সংঘটিত হৈছে যিহেতু বৰকাপ্তানী পথৰ ওপৰে পানী বৈ আছে গতিকে তাৰ মাজতে এই ঘটনাটো সংঘটিত হৈছে আৰু লগতে আমি পূৰ্বতেও কেইবাটাও দৃশ্য দেখুৱাইছিলোঁ যে ৰাজ্যত এতিয়া যিহেতু মানে সংঘাৰী ৰূপ ধাৰণ কৰিছে আৰু এনে সময়ত বহুকেইটা এনেধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ মাজতে গোৱালপাৰা টিপলাই হাৰাপাৰা বৰকাপ্তানী পথৰ ওপৰত এই অঘটনটো সংঘটিত হৈছে বানৰ খবৰ আমি জনাই গৈছো বিভিন্ন ঠাইৰ পৰা বানত এতিয়া ককবকাইছে ভাৰত বাংলা সীমান্তৰ বৃহৎ এলেকাও বিগত কেইবাদিনো ধৰি পানীৰ মাজত আবদ্ধ হৈ আছে গোলকগঞ্জ ৰাজচক্ৰৰ বহু ৰাজগাঁও চৌদিশে পানী উপচি পেলোৱাত জলবন্দী হৈ আছে বহুকেইটা পৰিয়াল ইয়াৰ মাজতে পশুধনক লৈ সমস্যাত পৰিছে বানাক্ৰান্ত ইমানৰ পাছতো নিৰ্বিকাৰ জিলা প্ৰশাসন তথা স্থানীয় জনপ্ৰতিনিধি গোলকগঞ্জৰ পৰা গোবিন্দ অধিকাৰীৰ এক প্ৰতিবেদন আগবঢ়াইছে সীমান্তৰ নালিয়া বিন্দাচাৰ বেৰভাঙা আদি অঞ্চলত বিগত তিনে দিনে আসলে যে বানপানী যে বাঢ়নি পানী সেই বাঢ়নি পানীতে তাণ্ডৱ সৃষ্টি করেছে বাঢ়নি পানীর ফলত বহু লোক আসলে ঘর আবদ্ধ হয়ে পড়েছে কারণ সেই লোকসকলের চারিওপিনে কেবল পানি আর পানি বিশেষক গঙ্গাধরের যে বাঢ়নি পানী সেই বাঢ়নি কিন্তু বুড়াই পেলাইছে ভারতবালা সীমান্তর বিস্তীর্ণ অঞ্চল এই বাঢ়নি পানীর ফলত যে নালিয়া যে আরক্ষীর যে আউটপোস্ট আছে বা বিভিন্ন সীমান্ত এলাকাৰ যিসমূহ আউটপোষ্ট সেই আউটপোষ্টসমূহ কিন্তু বৰ্তমানে পানীৰ তলত বা পানীত বুৰি আছে এনে অৱস্থাত যিসকল সাধাৰণ ৰাইজ আছে তেওঁলোক কিন্তু ঘৰৰ পৰা ওলাব পৰা নাই আৰু বৰ্তমানে আমি এখন টুলুঙা নাৱৰে যাত্ৰা কৰিছোঁ যিহেতু একাংশ ৰাস্তাতে সৰু সৰু নাও আছে সেইসমূহ নাৱৰে কিন্তু তেওঁলোকে কোনোমতে তেওঁলোকৰ বজাৰলৈ গৈ তেওঁৰ প্ৰয়োজনীয় যিসমূহ সামান্য সামগ্ৰী সেই সামগ্ৰী আনি কিন্তু জীয়াই থাকিব লগা হৈছে
এই মুহূর্তত কিন্তু সীমান্ত অঞ্চলত যে বানপানী বাহনী পানীর পরিস্থিতি চাবলৈ সরকার প্রশাসন কিন্তু আসলতে যে জনপ্রতিনিধি হল তেওঁলোকে কিন্তু বর্তমান আহি পোৱা নাই। ইয়াত যে রাইজে দাবি করেছে তেওঁলোকৰ যে বিশেষকৈ পশুধন, সেই পশুধন কিন্তু পশুধনের খাদ্যর কারণে তেওঁলোকে বিভিন্ন সমস্যাত পৰিছে। মুঠৰ ওপৰত কেইপিনে পানী আৰু পানীয়ে আসলতে বুৰাই পেলাত যিসমূহ সীমান্তবাসী রাইজ আছে তেওঁলোকে কিন্তু বিশেষ সমস্যাত পৰিছে। এই মুহূর্তত তেওঁলোকর প্রয়োজন তেওঁলোকৰ কাষত যিসমূহ স্থানীয় জনপ্রতিনিধি আছে বা জিলা প্রশাসনের বরমুড়ি আছে, বিষয় আছে, তেওঁলোকে তেওঁলোকে বিশেষকৈ পশুধন আৰু যিসমূহ ঘরত আসলে বেশি ঘরের মুদসলৈকে পানি তেওঁলোকক কিন্তু সামান্যতম সাহায্যর প্রয়োজন হয়েছে।